মহোদৰ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আসনে 10000 কোটি টকা পোৱাৰ বাবে ফৰ্ম ফিল আপ কৰি জমা দিয়া আত্মসহায়ক গোটৰ মহিলাসকললৈ এখন গুৰুত্বপূৰ্ণ আপডেট প্ৰদান কৰিম। অনুগ্ৰহ কৰি ভিডিঅটো স্কিপ নকৰি প্ৰথম প্ৰাহেক লৈ চাই থাকিব। তো যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে 10000 কোটি টকা পোৱাৰ বাবে MMUA বা মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান আসনৰ ফৰ্ম ফিল আপ কৰি জমা দিছিল সেইসকল আত্মসহায়ক গোটৰ মহিলাসকলৰ বেংক একাউণ্টত অসম চৰকাৰে 10000 কোটি টকা কেতিয়া আৰু কিমান তাৰিখে প্ৰদান কৰিব সেই বিষয়ত আপোনালোকক জনাইছো। অনুগ্ৰহ কৰি ভিডিঅটো স্কিপ নকৰি প্ৰথম প্ৰাহিক লৈ চাই থাকিব। তো যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে 10000 কোটি টকা পোৱাৰ বাবে ফৰ্ম ফিল আপ কৰি সাবমিট কৰিছিল সেইসকল আত্মসহায়ক গোটৰ মহিলাসকলৰ মোবাইল নম্বৰত ইতিমধ্যে আহি গৈছে ফৰ্ম সাবমিটৰ এছএমএছ। তো আপোনালোকৰ মোবাইলত ফৰ্ম সাবমিটৰ এছএমএছ আহিছে নে নাই ভিডিঅটো চাই আছে যদি এইটো ভিডিঅৰ কমেন্ট বক্সত কমেন্ট কৰি জনাই দিব। লগতে যিসকল আত্মসহায়ক গোটৰ মহিলাসকলৰ ফৰ্ম সাবমিট কৰাৰ পিছত এতিয়ালৈকে এছএমএছ অহা নাই সেইসকল আত্মসহায়ক গোটৰ মহিলাই কি কৰিব লাগিব ইয়াৰ নেক্সটত আপোনালোকক জনাই দিম। তেতিয়া আপোনালোকক জনাই আছো যে আত্মসহায়ক গোটৰ মহিলাসকলৰ বেংক একাউণ্টত 10000 কোটি টকা অসম চৰকাৰে কেতিয়া প্ৰদান কৰিব, কোনো নিৰ্দিষ্ট ডেট অসম চৰকাৰে প্ৰকাশ কৰিছে নেকি। তো এই বিষয়ত আপোনালোকক স্পষ্ট কথাৰে জনাই দিওঁ যে অসম চৰকাৰে 10000 কোটি টকা কেতিয়া আৰু কিমান তাৰিখে প্ৰদান কৰিব কোনো নিৰ্দিষ্ট ডেট প্ৰকাশ কৰা নাই। তহাকালি কিন্তু আপোনালোকে লাভ নকৰে 10000 কোটি টকা। তো এনেকুৱা আপডেট যদি আপোনালোকে চাব পাৰিছে সেইবোৰ বিশ্বাস কৰিব নালাগে। তো আজি ইমানেই, ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব। লগতে মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব। তো ধন্যবাদ।